বহুত দুখৰ দিন, কাৰণ আজি আমাৰ শাহুমা মানে আমাক এৰি গুচি গ'ল। বহুত দিন একেলগে আছিলোঁ, প্ৰায় মই 2005 চনত বিয়া হৈছোঁ, তেতিয়াৰপৰা শাহুমাৰ লগতে মোৰ মা নাছিলে। মই মা শাহুমাকে মা হিচাপে ভাবিছিলোঁ, গতিকে আজি তেওঁ হেৰাই গ'ল। বহুত দুখ লাগিছে, কৰিব আৰু শাহুমাৰ কিছু কেনেকৈ ধৰক কি কৰা হ'ল নিয়ম কানুনবিলাক আপোনালোকক দেখুৱাব বিচাৰিছোঁ, আপোনালোকে শেহলৈকে চাব বুলি আশা কৰিলোঁ। কিন্তু আমাৰ শাহুমা বহুত ভাল আছিলে, ফুলবোৰ শুধৰাই দিছিলে আৰু মৰমো বহুত কৰিছিলে, বহুত ভাল আছিলে। তেনেকুৱা শাহুমা এজনী পাবলৈ মানে বহুত ভাগ্য লাগিব, পাইছিলোঁ বহুত ভাল শাহুমাই পাইছিলোঁ। কি কৰিব, গুচি গ'ল। আৰু মোৰ যেতিয়া হাজবেণ্ড ঢুকাইছিলে, তেওঁ আহি মোক বহুত সহায় কৰিছিলে, তেওঁ মোৰ লগত আছিলে। তেতিয়া ল'ৰা ছোৱালীহাল মোৰ সৰু হৈ আছিলে আৰু শাহুমাই মোক বহুত সংগ দিছিলে। আৰু তেওঁ আজি নাইকিয়া হোৱাৰ পৰা মানে বহুত উকা উকা লাগি গৈছে। আৰু বহুত মানুহকে হেৰুৱাইছোঁ, হাজবেণ্ড হেৰাইছে, জেঠাল হেৰাইছে, মা দেউতা আৰু বহুত হেৰুৱাইছোঁ, কিন্তু হেৰুৱাইছোঁ বহুত হেৰুৱাইছোঁ, কি কৰিব উপায় নাই। আৰু এই ভিডিঅ' এটা দিছোঁ আপোনালোকক চাবলৈ, শাহুমাৰ স্মৃতি ৰাখিবৰ কাৰণে মই ভিডিঅ'টো আপোনালোকৰ কাৰণে আগবঢ়াইছোঁ। সেইফালে চাই থাকিব আপোনালোকে। বাই বাই।